প্রত্যেকে তেনেকে কব, কংগ্রেসেও কয় যে আমি কংগ্রেসে অবশ্যই এটা কথা, কংগ্রেসে অকল ধুবুরীখন জিকিম বলে কয়, সেইটাও প্রমাণ করে দিয়ে আত্মবিশ্বাস কি, মূৰ অন্যতম এগৰাকী প্রভারী বা তত্ত্বাবধায়ক জিতেন্দ্র সিংয়ে কয় আমি ধুবুরী জিকিম, ভূপেন গোড়াই কয় ধুবুরী নিজিকিলে মই রিজাইন দি দিম, তেওঁ কিন্তু নকয় যোরহাট নিজিকিলে রিজাইন দিম, লখিমপুর তেওঁ নিজের গৃহ সমষ্টি নিজিকিলে রিজাইন দিম, এইবিলাক নকয়। তেওঁলোকৰ মূল আশা ভরসা এতিয়া সংখ্যালঘু অধ্যুষিত ধুবুরী। আজমলেও কব কংগ্রেসে নকয়, কারণ তেওঁলোকে জানে, আজিলেকে মই শুনা নাই কংগ্রেসে কোৱা যে 12খন জিকিম 11খন জিকিম, কংগ্রেসে কয় অকল ধুবুরী জিকিম, যোরহাট লখিমপুর জিকিম বুলিও নকয়। গতিকে সি যি কি নহওক তেওঁলোকে কবই, তেওঁলোকৰ প্ৰতি আমাৰ কবলগীয়া একো নাই, কিন্তু আমি ৰাইজৰ যিটো আশীৰ্বাদ তাৰ পৰা অনুমান কৰিছোঁ, আপোনালোকৰ এছেছমেণ্ট আপোনালোকৰ অপিনিয়ন পোলৰ পৰা আমি দেখিছোঁ যে পূৰ্বতে আমি 11খন নিশ্চিত আছিল আৰু দুখনত আমি প্ৰতিদ্বন্দ্বিতাৰ ওচৰে পাজৰে আছিলোঁ, কিন্তু এতিয়া প্ৰাৰ্থিত্ব ঘোষণাৰ লগে লগে জনগণৰ আশীৰ্বাদ দেখাৰ লগে লগে আমি নিশ্চিত হৈছোঁ যি দুখনত আমি প্ৰতিদ্বন্দ্বিতাতেই অলপ দূৰত আছিলোঁ সেইকেইখনত আমি মূল প্ৰতিদ্বন্দ্বী হিচাপে শীৰ্ষত আছোঁ। গতিকে 13খন আসন আমাৰ বাবে ৰাইজে দিব বুলি আমি আশাবাদী, বাকী এখন বেটল ফিল্ড বা ৰণক্ষেত্ৰ। প্ৰায় 3 বছৰ 5 বছৰ আগৰ বাতৰি কাকত বা তেওঁলোকৰ বিভিন্ন জ্যেষ্ঠ নেতাৰ কথা যদি আপোনালোকে চায়, তেওঁলোকে কি কয় যে য'ত মিয়াৰ সংখ্যা বেছি আছে, ADF হওক বা কংগ্ৰেছেই হওক, মিয়াই জিকিব। গতিকে তেনেকুৱাবিলাকত তেওঁলোকে বন্ধুত্বপূৰ্ণমূলকভাৱে প্ৰতিদ্বন্দ্বিতাত নামে। গতিকে ইয়াত তেওঁলোকে ভাবিছে ৰকিবুল হুছেইন জিকিলেও একেই কথা, মিয়াৰ পৃষ্ঠপোষকতাত জিকিব, আজমল চাহাব উঠিলেও একেই কথা। গতিকে এইবিলাক তেওঁলোকৰ মিয়া অধ্যুষিত এৰিয়াত তেওঁলোকৰ প্ৰতিদ্বন্দ্বিতাটো বন্ধুত্বপূৰ্ণ হয়। গতিকে তেওঁলোকে চুৰি মৰামৰি এইবিলাক কি নাটক, এইটো বুজিবলৈ বিৰাট দিগদাৰ। কিন্তু এইটোৱে স্পষ্ট